রুণক একেবারে ইয়াত রাখিলে ভাল হব জানো? প্রভাতে মিছা কথা কোৱা নাই। রুণ আকৌ সেইখন ঘরলে গলে কিবা এটা যে ঘটনা ঘটিব সেইটো ঠিক। যাওক, গুড নাইট। বাই, গুড নাইট। হব, যাওক। উপমান্য তোমালোকক কিমান ক্ষতি করলে সেয়া তোমালোকে এতিয়াই বুঝি নাপাবা। কি ক্ষতি? এতিয়া ইয়াত যিমানবোৰ সমস্যা হৈ আছে এই সকলোবোৰ তেওঁ, আমি এতিয়া সকলো দেখি শুনিও হাত সাৱটি বহি থকাৰ বাহিৰে একো উপায় নাই। এইবিলাক তোমালোকৰ ঘৰুৱা মানুহ, মানে উপমন্যু এক প্ৰকাৰৰ ঘৰশত্ৰু বিভীষণ। পলাশ, আরে উপমান্য, তোমাকে ফোন করব ওলাইছিল, গুৱাহাটী কেতিয়া আহিলা? মই এইকেইদিন বিজনেসের কামত গুৱাহাটীলৈ অহা যোৱা কৰি আছো, আজি ভাবিলো তোমাক লগ কৰি যাওঁ। থ্যাংক গড, এবাৰ যে তোমাৰ মোৰ কথাটো মনত আছে। বিজনেস কেনেকুৱা চলি আছে? চলি আছে আৰু। তোমাৰ হাতত যদি অলপ টাইম আছে আৰু তুমিও যদি বিজি নাই তেতিয়াহ'লে আমি ক'ৰবাত বহো, কথা অলপ আছে। একচুৱেলি তোমাৰ লগত মোৰ বহুত কথাই পাতিব লগা আছে। মোৰ হাততো সময় আছে বাৰু, বহিব পাৰি, ক'ত যাবানো? এটা কাম করো, তোমার ঘরতে বহু। আমার ঘরলে যাব? তাহলে বলা, গুনগুনার আগত মই তোমার কথা মাঝে মাঝে কয়ে আচ্ছা, তোমাক লগ পালে তাই ভাল পাবো, তুমিও ভাল পাবা, বলা। বলা তেতিয়া, তোমার ঘরতে বহি নতুন বিজনেসটোর কথা অল্প আলোচনা করব পারো, বলা। বলা, ঘরটো কোনখিনিতে? মোর ঘর ইয়ারপা বেশি দূর নহয়। এয়া লোৱা। কি এয়া? বাহিৰৰ পৰা তোমালৈ অলপ খোৱা বস্তু লৈ আহিলো, অকলে থাকিলে তুমি কিমান বনাই খাবা মই ভালকৈ জানো। হ'ব আৰু, আপুনি যদি কামৰ সময়ত মোক লৈ ব্যস্ত থাকে আপোনাৰ কামৰ কি হ'ব? আচ্ছা সেইবোৰ বাদ দিয়া, মই তোমাৰ লগত কথা এটা পাতিবলৈহে আহিছোঁ, দেৰি নকৰোঁ। এক মিনিট ৰ'ব, আপুনি বহি লওকচোন। ৰুণজুন, মই দেউতাৰ লগত সকলোবোৰ কথা আলোচনা কৰিলোঁ। দেউতাই দুদিন আমাৰ দুয়োৰে বিষয়ে ভাবি এটা সিদ্ধান্ত ল'লে আৰু সেই সিদ্ধান্তটোৰ বিষয়ে তোমাৰ লগত পাতিবলৈ আহিছোঁ। কি ক'লে দেউতাই? তুমিতো জানাই দেউতাই তোমাক বুজি পায়, মৰম কৰে। আচলতে পৰিস্থিতিত পৰিহে দেউতাই জানো দেউতাই দিয়া সিদ্ধান্তটো কি? দেউতাই বিচৰা নাই তুমি এনেকৈ ভাড়াঘৰত অকলশৰে থাকি কষ্টৰে জীৱনটো পাৰ কৰাটো, বা মাৰ কথামতে মই আন ছোৱালীক বিয়া কৰাটোৰো পক্ষপাতি নহয়। আৰু তুমি ঘৰলৈ ঘূৰি গ'লে যে আমাৰ ঘৰৰ সকলো মানুহ শান্তিত থাকিব পাৰিব সেইটোও আশা কৰিব নোৱাৰি। মা আৰু কাবেৰীয়ে যে তোমাক মুকলি মনেৰে আঁকোৱালি ল'ব সেইটোতো কল্পনাই কৰিব নোৱাৰি। গতিকে দেউতাই মোক সকলোৱে কথাবোৰ জনাকৈ আমাক ঘৰৰ বাহিৰত বেলেগকৈ থকাৰ পৰামৰ্শ দিছে। বেলেগকৈ? বেলেগকৈ থকা মানে আমি ঘৰলৈ গৈ থাকিব পাৰিম, সময় সুবিধা মিলাই দুয়োখন ঘৰতে থাকিম। আচলতে ঘৰৰ সমস্যাবোৰৰ সমাধান বিচাৰিহে দেউতাই এই কথাখিনি কৈছে। ৰুণজুন, দেউতাই কথাবোৰ খঙত বা ক্ষোভত কোৱা নাই, অন্তৰৰ পৰা কৈছে, এক স্থায়ী সমাধান যাতে সকলো শান্তিত থাকিব পাৰে, নহ'লে এনেকুৱা আৰু কিমান দিন? দেউতাৰ সিদ্ধান্ত এয়াই। এতিয়া তুমি কোৱা আমি কি কৰা উচিত? এই ফাইলটো শইকীয়াক দি দিবা। হ'ব ছাৰ। গুড মৰ্ণিং মেম। দেউতা ক, মোৰ তোমাৰ লগত কথা কেইটামান আছে। কি? শর্মিলা বলে গুৱাহাটীলৈ উভতি যোৱা নাই, তাই উপমন্যদাৰ বিজনেসত জইন কৰিছে। মই জানো। তুমি জানা
যিবিলাক হৈছে সেইবিলাক মই বহুত আগতেই গম পাইছিলোঁ। কিন্তু তহঁতে মানুহ চিনি পোৱাত গণ্ডগোল কৰিলি। এতিয়া যি হৈছে সেইখিনি কথাকে মাৰক কবি, বুজি পাই যদি পাওক। তেওঁতো শৰ্মিলাক আমাৰ ঘৰৰ বোৱাৰী কৰিব খুজিছিল আৰু তয়ো সমৰ্থন কৰিছিলি। শৰ্মিলাৰ সংস্কাৰ দেখিলি। কি হ'ল ৰঞ্জুন, তুমি একো কোৱা নাই যে? দেউতাই কোৱা কথাবোৰ ভুল নেকি? দেউতাই পৰামৰ্শ দিছে যিহেতু আমি তেখেতে কোৱা মতে কৰাটো উচিত, সকলোৰে উপকাৰ হ'ব। মই কিন্তু দেউতাৰ কথাটোত পক্ষপাতী নহয়। পক্ষপাতী নহয়? অঁ, মই বেলেগকৈহে কথাবোৰ ভাবিছোঁ। গতিকে দেউতাৰ কথাবোৰ মই মানি ল'ব নোৱাৰোঁ, মোক বেয়া নাপাব। শৰ্মিলাই উপমন্যুদাৰ বিজনেছত জইন কৰিলে। অকল শৰ্মিলাই নহয়, আমাৰ অফিচৰ বহুকেইজন এমপ্লয়ে উপমন্যুদাৰ অফিচত জইন কৰিছে। এইবোৰ কি মা? উপমন্যুদা তাৰমানে আমাৰ লগত কথাবোৰ এনেকুৱাহে নেকি? মই মানে পলাশৰ অফিচৰ মালিকৰ কথা কৈছোঁ। আচলতে যিকোনো কোম্পানী তেনেকৈ কাম কৰি থাকি লাভ নাই, ভৱিষ্যতৰো কথা আছে। তোৰ মই ক'ব বিচাৰিছোঁ। এক মিনিট, কি নাম কৈছিলে আপুনি? মৃত্তিক চৌধুৰী। গুণগুণ, ক'ত আছা? চাই ফেলা হাঁচোন। অঁ, গৈছো। উপমান্য, এইখনে আমাৰ ঘৰ। বেছ ভাল, ৰুমটো সৰু হলেও বেছ ধুনীয়া। তোমালোক মানুহ দুজনহে, লাহে লাহে সপোনবোৰ ডাঙৰ কৰিলে হ'ল আৰু। তাকে পলাশ। অঁ গুণগুণ, চা বহা। এয়া উপমান্য, আৰু উপমান্য এয়া গুণগুণ। তুমি হয়তো এক চিনি পোৱা, কিন্তু আজি ভালদৰে চিনাকি কৰাই দিছো। আপুনি মোক আগতে পাইছে নেকি? তুমি মোক আপুনি নক'লেই হ'ব, তুমি ক'লেই হ'ব। আগতে পাইছোঁ মানে তোমালোক দুইজনকে আগতে মই সহায় কৰি থৈছোঁ। সহায়? এইবোৰ বহুত ডাঙৰ কথা বুজিছা। উপমান্যই কৰা সহায়ৰ কথা মই তোমাক আগতেও বহুতবাৰ কৈছোঁ, কিন্তু তুমি এইজনে যে সেইজন মানুহ সেইটো নাজানা। মই আগতে চেলুলাৰ কোম্পানীটোত যেতিয়া চাকৰি কৰি আছিলোঁ, সেই কোম্পানীটোতে তেওঁ ছাপ্লাইৰ কাম কৰিছিল। তেতিয়াৰ পৰা আমি দুয়ো ভাল বন্ধু। অঁ, বন্ধু হিচাপে মই উপমান্যৰ একো দায়িত্ব পালন কৰিব পৰা নাই, কিন্তু উপমান্য তাৰ ক্ৰুটি কৰা নাই। মোৰ প্ৰত্যেকটা বিপদত তেওঁ মোক সহায় কৰি আছে। এইবোৰ কথা এতিয়া থোৱা আৰু পলাশ। নাই নাই নাই, সঁচা কথা যেতিয়া ক'বই লাগিব। গুণগুণ মোৰ পত্নী, অন্তত তাই কথাবোৰ জান। অঁ, কথাবোৰ ময়ো জানিবলৈ পালে ভাল লাগিব। তাকে ভাবিছোঁ, কথাবোৰ এতিয়া ক'ৰ পৰা আৰম্ভ কৰোঁ? আচ্ছা গুণগুণ, তোমাৰ মনত আছেনে বিয়াৰ দিনাখন কইনা ঠিক হোমৰ গুৰিলৈ অহাৰ আগে আগে তুমি যে ল'ৰা এজনৰ সৈতে বাইকত উঠি গুচি আহিছিলা? সহায় কৰি দিয়া ল'ৰাজনেই হ'ল উপমান্য। হয় নেকি? তোমাৰ বিষয়ে মই উপমান্যক সকলোখিনি কথা কৈছোঁ, তেওঁ মোক সকলোবোৰ সহায় কৰিছে। গুৱাহাটীলৈ আহিবলৈ গাড়ী এখন ঠিক কৰি দিয়া, গুৱাহাটীত ভাড়াঘৰ এটা চাই দিয়া, এই সকলোবোৰ সহায় উপমান্যই মোক কৰিলে। আনহাতে বিভিন্ন সময়ত মোক বিভিন্ন পৰামৰ্শও দিছে। আৰে, ইমান ডাঙৰ ছাৰপ্ৰাইজ! তুমি ইমান ভাল বন্ধু এজনক মোৰ লগত আজি চিনাকি কৰাই দিছা। তেওঁ নোহোৱা হ'লে চাগে আমাৰ জীৱনটো জোৰাই নালাগিলেহেঁতেন। তেনেকৈ নক'বা, ভগৱানে তোমালোকক জোৰা লগাই থৈছে। মই জাষ্ট সামান্য সহায় এটাহে কৰিছোঁ। মই উপমান্যক তোমাৰ সৈতে চিনাকি কৰি দিবলৈ আগতে বহুতবাৰ মাতিছোঁ, কিন্তু তেওঁৰ সময় মিলা নাছিল। এইখিনিতে কৈ থওঁ, উপমান্য এজন ভাল বিজনেছমেন। আমাৰে সৌভাগ্য বিশ্বাস থাকি যে মোৰ নিচিনা এজন বন্ধুক তেওঁ ইমান গুৰুত্ব দিয়ে। বন্ধু সদায় বন্ধুৱে হয়, ইয়াৰ মাজত টকা পইচাৰ কথা আহিলে বেয়া। তোমাক মই ভাল পাওঁ কাৰণে ইয়ালৈ আহিছোঁ, সেইটোৱেই মোৰ কৰ্তব্য। আৰু এটা কথা, তোমাক মই আজিহে সহায় কৰিছোঁ, কি ঠিক? কাইলৈ পৰহিলৈ তুমি মোক ইয়াতকৈ ডাঙৰ সহায় কৰিব লগা হ'ব পাৰে। বাৰু যি কি নহওক, আপোনাৰ লগত চিনাকি হৈ মোৰ বৰ ভাল লাগিল। আমাৰে সৌভাগ্য জানে আপুনি যে আমাৰ ঘৰলৈ আহিছে। ঠিক আছে, এতিয়া আপোনালোক দুয়োজনে বহি কথা পাতক, মই চাহ কৰোঁগৈ। ঠিক আছে। আচ্ছা উপমান্য, ঘৰত সকলোৰে ভালেই নহয়? মা, মা, কি হ'ল? ইমান অধৈৰ্য হৈ আহিছ যে। বৰ ডাঙৰ কথা এটা হ'ল। কি হ'ল ন? কেনেবাকৈ সেইজনে ওলাল হৈ নেকি? নহয়, বেলেগ কথাহে। বহাচোন। কি কথা কচোন? মা, শৰ্মিলাৰ খবৰ পোৱা নাই? পোৱা, কি হ'ল ন? শৰ্মিলাই উপমন্যুদাৰ বিজনেছত জইন কৰিলে।
অকল শর্মিলাই নহয়, আমার অফিসের বহুকেইজন এমপ্লয়ে উপমন্যদার অফিসত জয়েন করেছে। এইবর কি মা? উপমন্যদা তার মানে আমার লগত কথাবর এনেকুয়াহে নেকি? আজি অফিসলৈ গৈ কথাবর শুনি মই আচরিত হৈছো। মানুহক বুঝি পাওঁতে আমার ইমান দেরি লাগিল নে? শর্মিলা আকো উপমন্যুর লগ কিয় লাগিল? তাইক আমার লগত থাকিবলৈ ইমান জোর করেছিল। শইকীয়া দাকো হেনো উপমন্যদায় নিজের বিজনেসলৈ নিবলৈ জোর করেছিল, কিন্তু তেওঁহে নগল। হয় নেকি? মা, কিবা কারণত বিজনেস তো ধ্বংস হয়ে আহি থাকার মূল কারণ তো উপমন্যদা নহয় তো? কিন্তু এই ক্ষেত্রে শর্মিলাক দোষ দিব নোৱাৰি, কারণ তাই আমার কারণে তাইর জীবনটোত বহুত হেরুয়েছে। হয়তো মনের দুঃখতে তাই উপমন্যুর লগ লাগিছে, কিন্তু আমার প্রতি বেয়া ভাব নাই। তেনেকৈ নকবা মা, মোৰ এতিয়া কারোর প্রতি বিশ্বাস নোহোৱা হল। তাইক মই বেস্ট ফ্রেন্ড বুলি ভাবিছিল। আনে কলেও তই বেলেগর কথাত ভুল না যাবি, মই মাত্র উপমন্যুর কথাটোহে চিন্তনীয় বুলি ভাবিছো। সি যেতিয়া নতুনকৈ বিজনেস আরম্ভ করেছে আমাকতো মাতিব লাগিছিল। কথার রহস্য বেলেগ যেনহে লাগিছে। ময়ো তাকে সন্দেহ করছো। এনেকৈ যদি আপোনাৰ গুৱাহাটীলৈ আহি থকা হয়, তেতিয়াহলে মাঝে মাঝে সময় সুবিধা মিলাই আমাৰ ইয়ালেও আহি থাকিব। নিশ্চয় আহিম। অবশ্যে মই আজি ইয়ালৈ অহাৰ কাৰণ বেলেগ এটাহে আছিল। বেলেগ কাৰণ মানে? মই আৰু এটা কাৰণ লৈহে ইয়ালৈ আহিছো। কওকচোন। কাৰণটো মানে, মই আগতে মামাৰ অফিচত কাম কৰিছিলোঁ, মামাক সহায় কৰিছিলোঁ, ধৰি ল'ব পৰা কৰ্মচাৰী আছিলোঁ। কিন্তু সদায়তো এনেকৈ মামাৰ লগত থাকিলে নহ'ব, সেয়েহে এতিয়া ভাবিছোঁ নিজাকে এটা বিজনেছ প্লেন কৰোঁ বুলি। বৰ ভাল কথাচোন। নগাঁৱতেনে? এতিয়াতো নগাঁৱতে আৰম্ভ কৰিছোঁ। বিজনেছটো ডেভেলপ হ'লে গুৱাহাটীলৈ সম্প্ৰচাৰ হ'ব। মই তাকে পলাশক কৈছোঁ বোলো, এনেকৈ আনৰ তলত কাম কৰি থাকিলেতো নহ'ব। আনৰ তলত কাম কৰি থাকিলে সদায় তলতেই থাকিব লাগিব। গতিকে এতিয়াৰ পৰা আমি স্বাধীনভাৱে অকণমান নিজে কাম কৰিম বুলি ভাবিছোঁ। কথাটো অৱশ্যে আপুনি ঠিকেই কৈছে। এতিয়া যদিও পলাশ মৃতিক চৌধুৰীৰ লগত কাম কৰি আছে, তাৰপৰানো লাভ কি হ'ব? সদায় কেনেকৈ থাকিব? মৃতিক চৌধুৰী? মই মানে পলাশৰ অফিচৰ মালিকৰ কথা কৈছোঁ। আসলে যিকোনো কোম্পানী তেনেকৈ কাম কৰি থাকি লাভ নাই, ভৱিষ্যতৰো কথা আছেতো। মই ক'ব বিচাৰিছোঁ, এক মিনিট, কি নাম কৈছিলে আপুনি? মৃতিক চৌধুৰী। পলাশৰ অফিচৰ মালিকজনৰ নাম মৃতিক চৌধুৰী নেকি? হয়। নহয় নহয়, তুমি ভবাজন নহয়, মৃতিক চৌধুৰীয়ে হয়। কিন্তু তুমি ভাবি টেনশ্যন লোৱাজন নহয়, এজন মৃতিক চৌধুৰী গুৱাহাটীৰ মানুহ। কিন্তু তেখেত? নহয় নহয়, গুণগুণে যিজনৰ কথা কৈ আছে সেইজনৰ কথা তুমি গম নোপোৱা। মই বুজা, তোমাক মই পিছত বুজাই দিম। গুণগুণ, তুমি এওঁক চাহ দিলা নাই? কিয়, অলপ আগতে দিলোঁ দেখোন। হয় নেকি? আচ্ছা উপমান্য, তুমি আজি ভাত খাই যাবা? ভাত খাই যাব দিয়ক। নাই, নালাগে। একচুৱেলি মই ক'ব খোজা কথাখিনি আধৰুৱা হৈ ৰ'ল। কি কথা? এইখিনি কথাই মই গুণগুণৰ আগত কৈছোঁ। তুমি আন কোম্পানীত থাকি কি পাইছা? তুমি মোৰ কোম্পানীলৈ আহা, তোমাৰ যিখিনি প্ৰয়োজন সেইখিনি মই পূৰণ কৰিম। কিন্তু আপোনাৰ কোম্পানীলৈ? পলাশ মোৰ ভাল বন্ধু, মই থাকোঁতে সি বেলেগ কোম্পানীত কিয় কাম কৰিব লাগে? আৰু এটা কোম্পানীৰ মেডিকেল, PFৰ পৰা আদি কৰি যিখিনি ফেচিলিটিছ লাগে সেইখিনি মই পূৰণ কৰিম। আৰু পলাশ, তুমি কথাখিনি চিন্তা কৰা, তুমি মোৰ কোম্পানীলৈ আহিলে আমাৰ কোম্পানী বহুত ডেভেলপ কৰিব। তাৰমানে আপুনি সেইকাৰণে আজি? মই সেইখিনি সহায় বিচাৰিয়ে পলাশৰ ওচৰলৈ আহিছোঁ। আশা কৰোঁ পলাশে সেইখিনি সহায় মোক কৰিব। কথাবোৰতো ক'লোৱেই, এতিয়া মই গৈ থাকোঁ। আশা কৰোঁ মই দিয়া প্ৰস্তাৱটো পলাশে। হ'ব হ'ব, আপুনি চিন্তা কৰিব নালাগে, আপোনাৰ কোম্পানীতে পলাশে চাকৰি কৰিব। ইমান ভাল বন্ধু, আপোনাৰ প্ৰস্তাৱটো কিয় নাকচ কৰিব? আৰু আনৰ কাৰণে ইমান সময় দি কি লাভ আছেনো? আহিম বুলি কৈ দেখোন এতিয়ালৈকে আহি না। তাকেইতো, এই ফোন এটা কৰি চাওকচোন তালে। তাকে,
দেউতা ঐ নাম লওঁতেই তুমি পালাহি নাই নাই বহক বহক দেউতা বেছি দেৰি নকৰোঁ ৰঞ্জনৰ ওচৰ পৰা আহোঁ আপুনি ৰেডি হওক গৈ মা মোলৈ একাপ চাহ বনাওক তুমি বহাচোন মই এতিয়া মই প্ৰায় ৰেডি হৈয়ে আছোঁ মানে তুমি চাহকাপ খালে আমি যাবই পাৰিম ঠিক আছে আচলতে বৰ চিন্তা লাগি আছে ইহঁতেও বৰকৈ সুধি আছে এবাৰ ৰঞ্জনক লগ পাই আহিলে মনটো ভাল লাগিব হ'ব দেউতা বেছি চিন্তা কৰিব নালাগে এতিয়াতো লগ ধৰিবলৈ গৈ আছোঁ জেঠাই ক'ত গ'লগৈ নেকি নাই নাই আছে ৰবা তুমি অহা চাগে গমেই পোৱা নাই মই মাতি দিছোঁ অ বাইদেউ বাইদেউ কথাবোৰতো ক'লোৱে এতিয়া মই গৈ থাকোঁ আশা কৰোঁ মই দিয়া প্ৰস্তাৱটো পলাশে হ'ব হ'ব আপুনি চিন্তা কৰিব নালাগে আপোনাৰ কোম্পানীতে পলাশে চাকৰি কৰিব ইমান ভাল বন্ধু আপোনাৰ প্ৰস্তাৱটো কিয় নাকচ কৰিব আৰু আনৰ কাৰণে ইমান সময় দি কি লাভ আছেনো থেংক ইউ ছ' মাছ এই সম্পৰ্কে আমি পিছত ভালকৈ কথা পাতিম এতিয়া মই আহিছোঁ ঠিক আছে বাহ ভগৱানে আমাক চকু মেলি চাইছে যেন পাওঁ তোমাৰ ইমান ভাল বন্ধু আছে বুলিচোন তুমি আগতে কোৱাই নাছিলা এতিয়া যিমান পাৰা সোনকালে কামটো ফাইনেল কৰা বুজিছা ৰ'বাচোন তোমাৰ অফিচৰ বছৰ নাম ঋত্বিক বুলিচোন মই গমেই নাপাওঁ তুমি আকৌ ঋত্বিকৰ কথা ওলাইছা তুমিও যে নহয় ৰঞ্জন দেউতাক লৈ মই গৈ আছোঁ তুমি বেছি চিন্তা কৰিব নালাগে অ'কে ব'লা আমি যাব পৰা হ'লো হয় দেউতা ব'লক আহিছোঁ মা আমি গৈ থাকোঁ গৈ থাকা ৰুণক এটা ফোন কৰিবলৈ ক'বাচোন ঠিক আছে বাৰু আহোঁ সেইবোৰনো তাই কি কৰিবলৈ ওলাইছে মই বুজি পোৱা নাই আৰু ৰবিচোন সি আহকগৈ সি আহিলে সকলো কথা গম পাম হেৰা সকলো ভগৱানৰ ওপৰতে এৰি দিছোঁ ভগৱানে ভালে কুশলে ৰাখিলেই হয় আৰু কি কৰা যায় বৰ বিপদত পৰিলোঁ নহয় কাৰ লগত থাকিম এতিয়া উপমান্যৰ লগতে নে মৃত্তিকৰ লগত উপমান্যৰ অফিচত কাম কৰিলে অন্ততঃ ভৱিষ্যতলৈ সমস্যা নাথাকিব ৰঞ্জনৰ লগত মুখামুখি হওঁ বুলি যি এটা শংকাৰে জীৱন পাৰ কৰিছোঁ সেইটো উপমান্যৰ লগত অন্ততঃ নহয় কিন্তু মৃত্তিকক কথাবোৰ কওঁ কেনেকৈ মোক এটা দায়িত্বত ৰাখিছে মৃত্তিকে মোক ইমানখিনি সহায় কৰিছে যেতিয়া কথাখিনি জানো তেওঁ সহজভাৱে মানি ল'ব বৰ বিপদত পৰিলোঁ কাৰেক্ট কৰিবৰ কাৰণে মই যিখন জাল পাতি থৈছোঁ দোষীক বিচাৰি মই নিজে সময় নষ্ট কৰিব নালাগে দোষী আহি নিজেই মোৰ ওচৰত আত্মসমৰ্পণ কৰিব সেয়া মোৰ বিশ্বাস আছে আৰু সেয়াই হ'ল কোনোবা তৃতীয় পক্ষই আজি ইমান দিনে আমাৰ ঘৰখনত অশান্তিৰ সৃষ্টি কৰি আহিছে আমি সকলোৱে মিলি সেই তৃতীয় পক্ষক বিচাৰি উলিয়াব লাগিব চিনি পাব লাগিব ৰঞ্জন তুমি এই তৃতীয় পক্ষৰ কথা আগতেও কৈছিলা কোন হ'ব পাৰে ছে মোৰহে কথা এটা বেয়া লাগি আছে জানানে কি কথা তেওঁ নতুনকৈ আহিলে তেওঁক আমি ভালকৈ শুশ্ৰূষাই কৰা নহ'ল তুমি যদি জানিছিলাই তেওঁ আহিব বুলি ভালকৈ বজাৰ এটা কৰি আনিব পাৰিলাহেঁতেন মই জানো ৰঞ্জনতকৈ যোগ্য বোৱাৰী আৰু আন কোনো হ'ব নোৱাৰে